আজি সুনয়নার জন্মদিন, আজির দিনত কি দিয়া যায় সুনয়নাক? মই চিটিবাস স্টপেজত থিয় হয়ে ভাবিছো সুনয়নার কথা। ভাল পোৱাৰ উন্মাদিনী সুনয়নাক আজি তেওঁর জন্মদিনত পাহৰি পেলালে ডাঙৰ এটা ভুল করা হব। পাহৰি পেলালে বৰ ডাঙৰ এটা অপরাধ হব পাৰে। হয়তো মোৰ বুকুৰ হাও হাও চুৰমাৰ হৈ যাব পাৰে, হয়তো জৰ্জৰিত হৈ যাব পাৰে মোৰ সময়, বিষ অনুভৱ হব পাৰে দুৰ্বিষহভাৱে, হয়তো টোপনি নাহিব পাৰে গোটেই ৰাতি, হয়তো বিমৰ্ষতাৰে পাৰ হব জন্মদিনৰ সময়। সুনয়নে উচুপিব, মই উচুপিম দুখেৰে। ক্ষণকেকৰ ভুলৰ বাবে মাটি হৈ যাব সুনয়নাৰ বহু আকাংক্ষিত জন্মদিনৰ পাৰ্টি। আজি সুনয়নাৰ জন্মদিন। মই ইফালে সিফালে চানো, মোৰ সন্মুখেদি পাৰ হৈ গ'ল যাত্রীবাহী বহুতো চিটিবাস। মই গছ এজোপার দরে থৰ হৈ একে ঠাইতে নিথৰ হৈ ভাবি আছো কি দিয়া যায় উপহার সুনয়নাক তেওঁর জন্মদিনত। আজি সুনয়নার জন্মদিন, নিশ্চিতভাবে জানো জন্মদিনত তেওঁক শুভেচ্ছা জনাবলে। আজি পাতল বরফুণ হব, ধূলি নাথাকিব পথবোৰত, গছবোৰে ধূলিহীন হৈ বতাহ বিলাব আলহী অতিথিবোৰক, বৰষুণৰ পানীৰে ধুই নিব তেজৰ তাক, শিপা উভালি মানুহবোৰে চাব নিজৰ অতীতলৈ। যোৱাকালি বোমা বিস্ফোৰণত নিহতসকলৰ দেহৰ পৰা চিটিকি পোৰা তেজৰ চেকুৰাবোৰক ধুই নিব বৰষুণে, স্বচ্ছ কৰি তুলিব সময়। মই ফোন কৰিলোঁ মামনি বাইদেউ, আজি সুনয়নাৰ জন্মদিন, আপুনি আহিবনে মামনি বাইদেউ? মই ফোন কৰিলোঁ ঘনয়মান দুখৰ অন্ধকাৰত ৰাতি যাপন কৰা মোৰ একালৰ বিপ্লৱী সহকৰ্মী সৌৰভ ত্ৰিপাঠীক। মই ফোন কৰিলোঁ সুনয়নাৰ সৈতে ঘনিষ্ঠ ব্যক্তিসকলক, আজি সুনয়নাৰ জন্মদিন, আহিবনে আপোনালোক? বেলিটো লাহে লাহে ওপৰলৈ উঠিছে। মই গছ এজোপাৰ দৰে থিয় হৈ ভাবি আছো সুনয়নাৰ কথা, কি দিয়া যায় উপহাৰ হিচাপে সুনয়নাৰ জন্মদিনত। মই ভাবিলোঁ সুনয়নাৰ উইছ লিষ্টখনৰ কথা, মই ভাবিলোঁ সুনয়নাই পচন্দ কৰা বস্তুবোৰৰ বিষয়ে। সুনয়নাই পাৰফিউম ভাল পায়, সুনয়নাই ডিঅ' ভাল পায়, সুনয়নাই সংগীত ভাল পায়, সুনয়নাই ছবি ভাল পায়, সুনয়নাই পনীৰ পাওভাজি ভাল পায়, সুনয়নাই গাজৰৰ হালোৱা আৰু আপেলৰ ফ্ৰুট চালাড ভাল পায়, সুনয়নাই নাচি বাগি থাকিবলৈ ভাল পায়, সুনয়নাই গাড়ীৰ শব্দ শুনিলেই ৰ'ব নোৱাৰে থিৰ হৈ, সুনয়নাই মোৰ দৰে কবিৰ সাহচৰ্য ভাল পায়। মই ফোন কৰিলোঁ মোৰ সহধৰ্মিনীলৈ, হেৰা আজিতো সুনয়নাৰ জন্মদিন, কি দিয়া যায় সুনয়নাৰ জন্মদিনত? মোৰ সহধৰ্মিনীয়ে ফোনতে দিলে জন্মদিনৰ খৰচৰ এখন দীঘল তালিকা। তেওঁ ক'লে আনন্দ আনিবা 2 কিলো, স্ফূৰ্তি আনিবা সমপৰিমাণৰ, সুখ আনিবা প্ৰাৰ্থনা আৰু শুভকামনা আনিবা, আৰু অতিথি আপ্যায়নৰ বাবে হৃদয় লৈ আহিবা, পাৰিলে পচন্দমতে মিঠাই আনিবা, আৰু শুনা শৰাইত দিবলৈ বুট মগুমা কল আৰু আপেলো আনিবা। সুনয়নৰ বাবে আনিবা এখন দীঘল ঘাগৰা, কিয়নো সুনয়নাই দীঘল ঘাগৰাত অপৰূপা হৈ উঠিব।
মই চিটিবাস ষ্টপেজৰ পৰা লাহে লাহে খোজ পেলালো বজাৰৰ ফালে। আৰু বজাৰত থিয় হৈয়েই মোৰ মোবাইল ফোনৰ কান্দনত মোৰ ঘূৰাই মাটিত বাগৰি পৰিলো। মোৰ সহধর্মিনী উচুপি উচুপি মোক খবৰ দিলে আজি আত্মহত্যা কৰিলে শুনেও নাই। সুনয়নাই আমাক সকলোকে কন্দুৱাই চিৰদিনৰ বাবে গুচি গ'ল পৃথিৱীৰ পৰা। সুনয়নাৰ জন্মদিন ৰূপান্তৰিত হৈ পৰিল মৃত্যু দিৱসলৈ। সুনয়নাৰ জন্মদিনক আচ্ছাদিত কৰি পেলালে শোকাভিভূত সময়ে। মই শোক কিনি আনিলোঁ বজাৰৰ পৰা, মই দুখ কিনি আনিলোঁ বজাৰৰ পৰা, মই হতাশা আৰু বিমৰ্ষতা লৈ আনিলোঁ বজাৰৰ পৰা, মই নিমখ কিনি আনিলোঁ বজাৰৰ পৰা দুখ থাকিবলৈ, মই মোৰ মৰমৰ সুনয়নাৰ মৃত্যু সংবাদ বুকুতি পুতি নিথৰ হৈ নিজকে মনে মনে সুধিলোঁ, সুনয়না মোৰ সুনয়না, কলৈ গ'ল মোৰ মৰমৰ সুনয়না? সুনয়না মোৰ জীয়ৰী আছিল, তাই কুকুৰ নাছিল কোনো কালে, তাই কুকুৰ নাছিল